ৰাইজসকল, এটা বহুত দুখৰ খবৰ মোৰ কাণত পৰিল আৰু এই দুখৰ খবৰটো জনাবৰ কাৰণে মই এই ভিডিঅ'টো কৰিলোঁ। তো সকলোৱে এই দুখৰ খবৰটো জানিবৰ বাবে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। মৃত্যুৰ হিমশীতল কোলাত শুই পৰিল অসমৰ উদীয়মান পৰ্বতাৰোহী দীপশিখা হাজৰিকা। প্ৰকৃতিৰ বুকুত চিৰদিনৰ বাবে হেৰাই গ'ল দীপশিখা হাজৰিকা। দীপশিখাই 14 ছেপ্টেম্বৰত নিজ বাসগৃহৰ পৰা ওলাই গৈছিল পৰ্বতাৰোহণ প্ৰশিক্ষণ ল'বলৈ উত্তৰাখণ্ডলৈ। শনিবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনাটো। হিমস্খলনত নিখোজ হৈ আছিল 41 গৰাকী পৰ্বতাৰোহী। এতিয়ালৈকে উদ্ধাৰ হৈছে 26 গৰাকীৰ মৃতদেহ আৰু অৱশেষত উদ্ধাৰ হ'ল দীপশিখা হাজৰিকাৰ মৃতদেহ। দীপশিখা হাজৰিকাৰ লগতে মেঘালয়ৰ পৰ্বতাৰোহী টিকুলু জয়ৰবাৰ মৃতদেহ উদ্ধাৰ হৈছে। শোকত ভাগি পৰিছে দীপশিখা হাজৰিকাৰ মাতৃ। দীপশিখা হাজৰিকাৰ মৃতদেহ আৰ্মি হস্পিটেলৰ পৰা দিল্লীলৈ অনা হৈছিল। দিল্লীৰ পৰা অসম চৰকাৰৰ সহযোগত দেওবাৰে গুৱাহাটীলৈ অনা হৈছিল দীপশিখা হাজৰিকাৰ মৃতদেহ। হিমালয়ত মৃত্যুক সাৱটি লোৱা দীপশিখা হাজৰিকা অসমৰ 3য়গৰাকী পৰ্বতাৰোহী। ৰাইজসকল, আজিৰ ভিডিঅ'টোত ইমানেই। সকলোৱে এই অসমৰ জনপ্ৰিয় উদীয়মান পৰ্বতাৰোহী দীপশিখা হাজৰিকাৰ আত্মাৰ চিৰশান্তিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব আৰু ময়ো প্ৰাৰ্থনা কৰিম। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰোঁ।